পর্যটনৰ পাৱাৰ ঘটিছে বাণিজ্যিক সংযোগ প্ৰহাৰিত হৈছে সংস্কৃতি এমভি মহাবাহু চৰাইদেউ সুকাফাকে ধৰি এতিয়া ভিন্ন জাহাজৰ অবাধ চলাচল মহাবাহু ব্ৰহ্মপুত্ৰত অসমৰ পৰ্যটন ক্ষেত্ৰ ভ্ৰমণৰ উদ্দেশ্যে ইখনৰ পাছত সিখন জাহাজৰ পৰা নামিছে পৰ্যটক কাজিৰঙাকে ধৰি কলিয়াবৰ পৰ্যটন ক্ষেত্ৰ পৰিদৰ্শনৰ বাবে ভিৰ লাগিছে বিদেশী পৰ্যটকৰ বিদেশী পৰ্যটকৰ দলে শিলঘাটৰ কলিয়াবৰ চাহ বাগিচাৰ মাজত উপভোগ কৰিলে বিহু নৃত্য কামাখ্যা দেৱালয়ৰ লগতে অসম সমবায় মৰাপাত কল পৰিদৰ্শন কৰে বিদেশী পৰ্যটকে পৰ্যটন বৰ্ষ আৰম্ভ হোৱাৰ লগে লগে বিভিন্ন পৰ্যটকসকল আহি আমাৰ অসমত ভিৰ কৰা দেখা গৈছে আৰু আমাৰ নদীৰ মাধ্যমেৰে ব্ৰহ্মপুত্ৰ নদীয়েদি যথেষ্ট পৰ্যটক আমাৰ অসমলৈ আহে আৰু সেয়া আহি প্ৰথম আমাৰ শিলঘাটতেই শিলঘাট পাৰঘাটত তেওঁলোক জাহাজৰ পৰা নামি পেলাই বিভিন্ন ঠাইলৈ তেওঁলোকে যায় কাজিৰঙা বা তেনেকুৱা কলিয়াবৰ চাহ বাগিচা কলিয়াবৰৰ পৰ্যটন ক্ষেত্ৰ পৰিদৰ্শন কৰিবলৈ অহা বিদেশী পৰ্যটকে প্ৰায় ভুমুকি মাৰে দেখা যায় কলিয়াবৰৰ এখন বিশেষ বজাৰত শনিবাৰেও কলিয়াবৰৰ উলনি সাপ্তাহিক বজাৰত দেখা পোৱা গ'ল চাৰি বিদেশী পৰ্যটকক পৰ্যটক আজি বহু বছৰ ধৰি পৰ্যটকৰ ইয়াত সমাগম ঘটে ইংলেণ্ড থাইলেণ্ড অষ্ট্ৰেলিয়ান জাৰ্মান আদি বিভিন্ন দেশৰ পৰা আহি পৰ্যটকে আহি এই বজাৰত ভিৰ কৰা পৰিলক্ষিত হৈছে নদী পৰ্যটনে এতিয়া হাত উজান দিছে অসমৰ পৰ্যটন ক্ষেত্ৰত সাত সাগৰ তেৰ নদীৰ সিপাৰৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুৰে অসমৰ পৰ্যটন ক্ষেত্ৰ পৰিদৰ্শনৰ বাবে আহিছে বিদেশী পৰ্যটক কলিয়াবৰৰ পৰা দিবাকৰ দাস ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট